वेलकम टू Satya'sKitchen অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো আশা কৰিছো সকলো ভালে আছে বুলি আজি লেছেৰা বা ডাংবডিৰ ৰেচিপি এটা লৈ আহিছো অলপ কোৰিয়ান ষ্টাইলত বনোৱা একেবাৰে সহজ ৰেচিপি হয় সামগ্ৰীবোৰ আমাৰ সকলোতে পোৱা যায় যি সকলে লেছেৰা বা ডাংবডি খাই ভাল নাপায় তেওঁলোকেও এই ৰেচিপিটো খোৱাৰ পিছত খাবলৈ আৰম্ভ কৰিব চাব যদি ৰেচিপিটো ভাল পায় তেতিয়া হলে লাইক শেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰিব লাইক আৰু কমেন্ট কৰিলে মই খুব ভাল পাওঁ আৰু যি সকলে সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেওঁলোকেও যেন সাবস্ক্ৰাইব কৰি লয় আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰো লেছেৰা বা ডাংবডি এমুঠি লৈছো ইয়াক নামনি অসমৰ ফালে লেছেৰা আৰু উজনি অসমৰ ফালে ডাংবডি বুলি কোৱা হয় এই ৰেচিপিটো বনাবৰ কাৰণে একেবাৰে কুমলীয়া ডাংবডি বা লেছেৰা ব্যৱহাৰ কৰিব বহুত বেছি গুটি ধৰা বা বুঢ়া লেছেৰা ব্যৱহাৰ নকৰিব আৰু এটা কথা লেছেৰা কেইবাবিধ মানুহ থাকে যেনেকৈ এবিধ বগা থাকে দেখিবলৈ এবিধ সেউজীয়া থাকে আৰু এবিধ কলা নিচিনাও থাকে ইয়াত কিন্তু মানে এই ৰেচিপিটোত অকল সেউজীয়া বিধৰ লগত বনালেহে বেছি ভাল লাগে এই লেছেৰাখিনি মই 2 ইঞ্চ মানৰ দীঘলকৈ কাটি লৈছোঁ নহৰু লৈছোঁ 5 ফুটামান ইয়াত অকণমান সৰহকৈ লাগে আৰু এই নহৰুখিনি একেবাৰে মিহি মিহিকৈ কুটিব লাগিব কেঁচা জলকীয়া লৈছোঁ কেইটামান আপোনালোকে নিজৰ টেষ্ট অনুসৰি লৈ ল'ব চব্জিখন ধুনীয়া দেখিবৰ কাৰণে মই জলকীয়াকেইটা ডায়াগোনেল শেপতে কাটি লৈছোঁ দুটা বইল ডিম লৈছোঁ আৰু ডিমকেইটা ভালদৰে বইল কৰি ল'ব মানে হাৰ্ড বইল ডিম লাগিব বইল ডিমকেইটা এইদৰে দীঘল দীঘলকৈ কাটি ল'ব এতিয়া আমি ইয়াৰ কাৰণে এটা সস বনাই ল'ম তাৰ কাৰণে মই এটা বাটিত 2 টিস্পুন পুৰা ফুলকৈ সেজৱান সস লৈছোঁ ইয়াত আপোনালোকে ৰেডিমেড যিটো বজাৰত কিনিব পায় সেই সেজৱান সসো ব্যৱহাৰ কৰিব পাৰে কিন্তু যদি আপোনালোকে ইয়াৰ ৰেচিপিটো বিচাৰিছে তেতিয়াহ'লে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব তাৰপিছত ইয়াত দিছোঁ 1 টেবুলস্পুন ডাৰ্ক সয়া সস হাফ টিস্পুন দিছোঁ চেনি যদি আপোনালোকে চেনিটো এড কৰিব নিবিচাৰে তেতিয়াহ'লে নিদিলেও একো নাই কিন্তু দিলে মানে ভাল হয় একচুৱেলি সোৱাদটো বেলেঞ্চ হৈ যায় আৰু দিছোঁ 1 টিস্পুন বগা জালুক যদি বগা জালুক নাপায় তেতিয়াহ'লে কলা জালুকো এড কৰিব পাৰিব ইয়াত মই আৰু এটা সামগ্ৰী দিছোঁ সেয়া হৈছে ভিনেগাৰ ইয়াত মই অৰ্গেনিক এপল চাইডাৰ ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে যিকোনো ভিনেগাৰে ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াৰ মই 1 টিস্পুন দিছোঁ এইখিনি ভালদৰে মিক্স কৰি এতিয়া সেপাৰেটকৈ ৰাখি থওঁ এতিয়া এখন কেৰাহীত মই 1 টেবুলস্পুন ভেজিটেবল অইল গৰম কৰিছোঁ আৰু তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই কুটি থোৱা নহৰুখিনি এড কৰিছোঁ আৰু এই নহৰুখিনি মিডিয়াম টু স্লো ফ্লেমত একেবাৰে সোণালী ৰং নিচিনা এটা অহালৈকে ভাজি থাকিম আৰু তাৰপিছতে ইয়াত এড কৰিম কাটি থোৱা ডাংবডি আৰু জলকীয়াখিনি লগতে এড কৰিছোঁ 1 টিস্পুন নিমখ ইয়াত দিওঁতে অলপ সাৱধান হ'ব যিহেতু ৰেডিমেড সেজৱান সসত নিমখ থাকে গতিকে অলপ চাই চিতি দিব লাগিব এই ডাংবডিখিনি এটা 10 মিনিট মানৰ কাৰণে হাই ফ্লেমতে এদৰে লৰাই ভাজি থাকিম ইয়াত ঢাকন নলগাব মাজতে অকণমান সময় ৰৈ লৰাই থাকিব কিন্তু ঢাকনখন লগাই সিজালে একচুৱেলি ইয়াৰ পানীটো থাকি যাব ডাংবডিখিনিতে আৰু তেতিয়া কোমল হৈ যাব ক্ৰিস্পি নহ'ব এই ৰেচিপিটোত কিন্তু কোৰিয়ান সকলে ডাংবডিখিনি পুৰা নিহিজায় মানে ধৰক 50% মানে হিজায় তেওঁলোকে অলপ ক্ৰিস্পিকৈ খাই ভাল পায় কিন্তু যদি আপোনালোকে আধা সিজা বা অলপ কেঁচা হৈ থাকিলে ভাল নাপায় তেতিয়াহ'লে 80% মান সিজাকৈ সিজাই ল'ব ডাংবডিখিনি মই 80% মান সিজাৰ পিছত এতিয়া ইয়াত বনাই থোৱা সসখিনি এড কৰিছোঁ সসখিনি দিয়াৰ টাইমত গেছৰ ফ্লেমটো অফ কৰি দিব নহ'লে একেবাৰে স্লো কৰি ৰাখিব বাকিখিনি ইয়াৰ গাপতে সিজি যাব একচুৱেলি ডাংবডিখিনি অলপমান কেঁচা হৈ থাকিলে ভাল লাগে পুৰা সিজিব নালাগে সেইকাৰণে একচুৱেলি কেঁচা বা ধুনীয়া কুমলীয়া ডাংবডি ব্যৱহাৰ কৰা হয় এই ৰেচিপিটোত সসখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া ইয়াত কাটি থোৱা বইল ডিমখিনি এড কৰিছোঁ বইল ডিমখিনিৰ লগত ভালদৰে মিক্স কৰি গেছটো অফ কৰি দিব যদি জ্বলি আছে তাৰপিছত ঢাকনখন লগাই এইখিনি গাপতে অলপ সময় সিজিবলৈ দিব আৰু এয়া আমাৰ কোৰিয়ান ষ্টাইল ডাংবডিৰ ভাজি ৰেডি হৈ গ'ল খাবলৈ খুবেই বঢ়িয়া হয় নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ভাল পায় ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যেন সাবস্ক্ৰাইব কৰি লয় নতুন ৰেচিপি লৈ আকৌ পুনৰ লগ পাম তেন্তে আজিলৈ আহিছোঁ বাই বাই